মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কি কব বিচার ক্যামেরা ফলে ধন্যবাদ থাকিল ইমানখিনি আমার যে মানে কথা দিছিলে তেনেকৈ তেওঁ ৰাখিছে আমাৰ ভাল লাগিছে আমি নিবনুৱাসকলে এইখন সহায় কৰা মানে অশেষ ধন্যবাদ তেওঁলৈ মোৰ ফালৰ পৰা হয় এইটো ভালে কাম কৰিছে কাৰণ সকলোকেতো চৰকাৰী চাকৰি দিয়া সম্ভৱ নহয় তো এইটো আৰ্থিক অনুদান যিটো দিব তাৰ ফলত বহুত যুৱক যুৱতীয়ে মানে বহুত সকাহ পাব তাৰ কাৰণে এটা বিজনেছ আৰম্ভ কৰিব হ'ব কিছুমানে ফাৰ্ম খুলিব ভাল কৰিছে আৰু সদায় আমি আশা কৰোঁ মাননীয় মুখ্যমন্ত্ৰী এনেদৰে কিবা কিবি স্কিম সদায় নতুন নতুন স্কিম ওলাই থাকক যাৰ কাৰণে যুৱক যুৱতীয়ে মানে বহুতো বেনিফিট আৰম্ভ কৰিব পাৰে শিক্ষিত হৈও বহু এনে লোক আছে যিসকলে নিজৰ চাকৰিৰ পিছত দৌৰি দৌৰি হাইৰাং হৈ পৰিছে সেইসকল লোকৰ বাবে নিশ্চিতভাৱে ক'ৰবাত নহয় ক'ৰবাত আশাৰে এক ৰেঙনি হ'ব হয় হয় শিক্ষিত যুৱক যুৱতীয়ে চাকৰিৰ কাৰণে হয় যোগাযোগ কৰি থাকক আৰু ইণ্টাৰভিউ দিব লাগে বাট বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যিখিনি চাকৰি অলৰেডি পোৱাৰ কাৰণে বয়স গুচি গৈছে সেইবিলাকৰ কাৰণে এই এই যিবিলাক আঁচনি কামত আহিব ভাল হৈছে কাৰণ 1,00,000 টকা যিটো আমি ছাবচিডি পাইছোঁ সেইটো দিয়ে আমি আৰু অলপ বিজনেছটো গ্ৰ' কৰিব পাৰিম মাত্ৰ 1,00,000 টকাহে আমি 5 বছৰৰ পিছত ঘূৰাই দিব লাগিব প্ৰতি মাহত 5,000 টকা কৰি হিমন্ত বিশ্ব শর্মা ছাৰে যিটো আমাক কৈছে যে 5 বছৰ পিছত প্ৰতি মাহত 5,000 টকাকে ঘূৰাই দিব লাগিব বুলি কৈছে আৰু 1,00,000 টকাটো আমি ঘূৰাই দিব নালাগে বুলি কৈছে গতিকে আমাৰ কাৰণে এইটো অতিকৈ আনন্দৰ বিষয় আমি যিমান মানে সুবিধাটো পাইছোঁ সেইটো সুবিধা লৈ কাৰণে আমি আকৌ আগুৱাই যাবলৈ আমি চেষ্টা কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়া কথা কথা ধন্যবাদ জনাইছো আমাৰ নিচিনা নিবনুৱা যুৱক যুৱতীক যে এইখিনি সহায় কৰাৰ বাবে তো আজি যিটো পদক্ষেপ গ্ৰহণ কৰিছে সঁচাই বহুত ভাল লাগিছে আৰু আশা কৰিছো এই অনুষ্ঠানটোৰ জৰিয়তে এই উদ্যমটোৰ জৰিয়তে আমাৰ যিসকল নিবনুৱা ব্যৱসায়ী থলুৱাই হওক বিভিন্ন ধৰণৰ আছে সকলোৱে এটা উৎসাহ এটা পাব বুলি আশা কৰো মই গোলাত কেঁচুৱা লৈ আহিছে কি কব আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকী কিবা কব मुख्यमंत्री ने कहा है कि आने के लिए हम लोगों का उधर वो सिलचर ट्रेनिंग हुआ 2 दिन और इधर आने के लिए बोला है कि हबुन আছে এই যে ধন রাখি এই আর্থিক সাহায্য লাভ করার পিছত কি পরিকল্পনা আছে পরিকল্পনা মানে এখন সরুকৈ দোকান দিব বিচাৰিছিল একমানে ডাঙৰ কৰাৰ পৰিকল্পনাটো আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ